আজিৰ ভিডিঅ'টো আৰম্ভ কৰি দিলোঁ ভাগৱত পাঠেৰে আৰম্ভ কৰিছোঁ। গাঁৱত ভাগৱত পাঠ চলি আছে তিনিদিন ধৰি, সেয়েহে আপোনালোককো অকণমান দেখুৱাই দিওঁ বুলি ভাগৱতৰ অকণমান দেখুৱাই দিলোঁ। ভাগৱত ফুৰাবলৈ আহিছিলে গাঁৱতে, তো সেয়েহে আপোনালোককো অকণমান দেখুৱাই দিলোঁ যাতে আপোনালোকেও ভিডিঅ'টোৰ দ্বাৰা অকণমান সেৱা ধৰিব পাৰে। তেনেহ'লে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। কি কি দেখুৱাও নেদেখুৱাও আপোনালোকক দেখুৱাই থাকিম গোটেই ভিডিঅ'টো শেষলৈকে যাব। আৰু ভাল লাগিলে লাইক এটা কৰি দিব আৰু লগতে শ্বেয়াৰ কৰিব। আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, লগতে থকা বেল আইকনটো টিপি অল কৰি ল'ব। তেনেহ'লে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। পৰা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আৰু লগতে ফেচবুক পেজটোৰ অন্য এটা ভিডিঅ'লৈ। আজিৰ ভিডিঅ'টো আৰম্ভ কৰি দিলোঁ, কি দেখুৱাও নেদেখুৱাও আপোনালোকক দেখুৱাই থাকিম। আৰু আজি আমাৰ গাঁৱত নাম প্ৰসংগ চলি আছে, যিহেতু নামঘৰৰ প্ৰতিষ্ঠা দিৱসৰ কাৰণে তিনিদিনীয়া কাৰ্যসূচীৰে নাম আৰম্ভ কৰিছে, কিবা কিবি হৈ আছে, নাম ভাগৱত তেনেকৈ কিবা চলি আছে। আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ঘৰত একেবাৰে সহজ সহজ দুটা একেবাৰে কম সময়তে বনাব পৰা ৰেচিপি শ্বেয়াৰ কৰিম, চাই থাকিব, তাৰ কাৰণে ভিডিঅ'টো শেষলৈকে। প্ৰথম ৰেচিপিটোৰ কাৰণে লৈছোঁ পিঠাগুড়ি, কেঁচা পিঠাগুড়ি লৈছোঁ। তাতে মই চুজি অলপ লৈ লৈছোঁ আৰু মিঠৈ লৈ লৈছোঁ, গোটেইখিনি ভালদৰে সানি লৈছোঁ। মানে পিঠাগুড়ি দুকাপ হ'লে চুজি একাপ সেনেকৈ পেলাই লৈ ল'ব লাগিব আৰু গোটেই মিঠৈখিনি ভালদৰে সানি লৈছোঁ। ইয়াত আৰু বেলেগ একো ব্যৱহাৰ কৰা নাই, এতিয়ালৈকে বেকিং এইবিলাক দিব দৰকাৰ নাই। নিমখ অকণমান দিব পাৰে যদি আপোনালোকে ক'ব বিচাৰে। এতিয়া গোটেইখিনি ভালদৰে মিঠৈৰ লগত সানি লওঁ। আৰু এতিয়া অলপমান আকৌ ৰুকি থোৱা নাৰিকল দি লৈছোঁ। নাৰিকলটো আপোনাৰ নিজৰ হিচাপমতে দি ল'ব, কেঁচা পিঠাগুড়িত বেছি নাৰিকল দিলে বেছি পেনপেনীয়া হৈ যাব, সেয়েহে হিচাপত দি হ'ল। এতিয়া নাৰিকলখিনি দিয়াৰ পিছত অকণমান গাখীৰ দি সানি ল'ম। যদি নাৰিকল দি সানা হৈ যায় তেতিয়াহ'লে নালাগে, গাখীৰ দিব। আৰু এতিয়া মই কলপাত এখন লৈ লৈছোঁ, সেইখিনি সনা হৈ গৈছে। কলপাতখন এনেদৰে কাটি লৈছোঁ, আপোনালোকে নিজৰ মতে কাটি ল'ব। মই বেছি দি এনেদৰে কাটি এনেকৈ ফুল কৰি লৈছোঁ, আপোনালোকক মই অকণমান দেখুৱাই দিছোঁ। ভৰাই পেলাই মই আপোনালোকক গোটেইখিনি দেখুৱাই দিম। আৰু এনেকৈ আপোনালোকে টুথপিক ল'ব পাৰে, পিঁয়াজ চাওক, এনেকৈ পিঠাগুড়িখিনি তাত ভৰাই দিলোঁ। আৰু এইখিনি কিহত বনাম আপোনালোকক মই দেখুৱাই দিছোঁ। এতিয়া গোটেইকেইটা এনেকৈ ফ্লেট কৰি ল'লোঁ। এয়া আমাৰ মনৰো এনেকৈ ভৰাই আছে, মই ঘৰুৱা দেখি তাইকো উৎপাত কৰিছে ভৰাবৰ কাৰণে, তো তাইও এটা বনালে। আৰু এতিয়া মই ডেক্সি এটাত পানী দি লৈছোঁ আৰু তাতে জাল থকা খৰাহী এটা দি লৈছোঁ। খৰাহীটোতে সেই গোটেইকেইটা তাতে দি লওঁ। পানীখিনি উতলি ল'বলৈ দিব প্ৰথমতে, পানীখিনি যেতিয়া উতলি থাকিব তেনেকৈ খৰাহীটো দি আপুনি তাৰ ওপৰতে দি দিলেই হ'ল গোটেইখিনি। তো খাবলৈও ধুনীয়া হয়, দেখিবলৈও বিৰাটেই ধুনীয়া হয়। আৰু ঢাকনখন লগাই দিলোঁ। 15 মিনিটমানৰ পিছত এয়া ৰেডি হৈ গ'ল। এতিয়া মই আপোনালোকক বেৰুৱাই দেখুৱাম কেনেকুৱা হৈছে দেখিবলৈ। এইটো চাওক দেখিবলৈ কিমান ধুনীয়া হৈছে, কোনেও ক'ব নোৱাৰিব আপুনি কলপাতত বনাইছে বুলি। দেখিবলৈও ধুনীয়া হয়, খাবলৈ বাৰু সেইটোৱে মানে আমাৰ কেটাৰ যোনটো টেষ্ট হয় সেইটোৱে হয়। সেইকেইটা চাওক বনাই হৈ গৈছে। এতিয়া মই দ্বিতীয় ৰেচিপিটোৰ ফালে যাওঁ। দ্বিতীয় ৰেচিপিটো একেবাৰে সহজতে বনাব পৰা, ৰাইচ কুকাৰত বনাইছোঁ মই এইটো বিৰিয়ানী। তো তাৰ কাৰণে মই কি কি ব্যৱহাৰ কৰিছোঁ, কোনটো চাউল ব্যৱহাৰ কৰিছোঁ আপোনালোকক দেখুৱাই আছোঁ। একেবাৰে সহজতে বনাব পাৰিব, একেবাৰে নজনাসকলেও এইটো বিৰিয়ানী বনাই ৰেডি কৰিব পাৰিব। আৰু এইটো বিৰিয়ানী বনোৱাৰ কাৰণে মই এইটো হায়দৰাবাদী বিৰিয়ানীৰ এটা পেকেট কিনিবলৈ পাই সেই পেকেটটো লৈছোঁ। এই পেকেটটোতে আপোনালোকে গোটেইখিনি বস্তু পাই যাব, মই আপোনালোকক দেখুৱাই আছোঁ কি কি পাব। এইটো এটা মছলাৰ পেকেট আহিছে যোনটোত আপুনি তেজপাত, লং, ইলাচি, ডালচেনি, ষ্টাৰ মছলা গোটেইকেইটাই পাব। আৰু এটা লিকুইড টাইপ পেকেট পায়, সেইটোতে গোটেইখিনি মছলা এড কৰা হৈ থাকে, মানে হালধি নিমখ গোটেইখিনি থাকে। আৰু মই আধা কিলো মাংস লৈছোঁ, মই ব্ৰইলাৰ মাংস লৈছোঁ, আপোনালোকে বেলেগ মাংস ল'ব পাৰে। মই মাংসখিনি বইল কৰি লৈছোঁ প্ৰথমতে, আৰু এইফালে চাউল লৈ লৈছোঁ। পেকেটটোতে চাউলখিনিও আহি যায়, যদি আপোনালোকক বেছিকৈ লাগে তেনেহ'লে চাউলটো আকৌ এক্সট্ৰাকৈ ল'ব পাৰিব। এই চাউলখিনি মই অকণমান পানী দি পেলাই ৰাইচ কুকাৰতে বহাই লৈছোঁ। প্ৰথমতে বেছিকৈ পানী নিদিব, অকণমান পানী দি পেলাই বহাব, যিহেতু আমি বিৰিয়ানী বনাম। অকণমান ৰিফাইন দি লৈছোঁ, একেবাৰে অকণমান ৰিফাইন দিব। আৰু অকণমান চাউলখিনি বহাওঁতে নিমখ দি ল'ব। এয়া মাংসখিনি বইল হৈ আছে। আৰু এতিয়া যোনটো পেকেট আহিছিলে মছলাৰ, সেই পেকেটটো মছলাখিনি মাংসখিনি ঠানি ল'ম। যদি আপোনালোকে বইল নকৰাকৈ বনায় তেনেহ'লে কেঁচা মাংসতে আপোনালোকে মছলাখিনি ভালদৰে সানি ল'ব। আৰু ইয়াতে অকণমান তেল দি লৈছোঁ।
তেলো বেছি পরিমাণ না লাগে অকণমান তেল দিলে হল আর কাটি ল দুটা পিয়াজ মই ডাঙর ডাঙর কাটিছো পিয়াজ খিনি খানি লৈছো গুটেখিনি ভাল দরে খানি ল বনাবলে একেবারে সহজতে কোনকালে হয়ে যাব যেহেতু মাংসখিনি বয়ল হয়ে আছে এয়া সব মাংসখিনি খানি লওয়ার পিছন এনেকুৱা হয়েছে আর এইখানে যেখানে শুকান মশলা সেইখানে দেখাই দিছো আপনার কি কে হিসেবে প্যাকেট তেজপাত জিরা আর লং ইলাইচি ইস্টার মশলা এনেকে গোটেখিনি আছে ডাঙর ইলাইচি এটাও আছে আর এইখানে এটা থ দিল আর এখানে কেরাহি এটা পাতি লো কেরাহিট অকনমান তেল দিয়ে লো শুকান মশলাখিনি ভাজিবর কারণে বাকি আমার মাংস তেল দিয়ে হয়ে আছে এখানে তেল দিয়া বেশি তেল দিয়া খুব দরকার আর এটা শুকান মশলাখিনি দিয়ে ললো আর এখানে আমার ভাতখিনি রাইস কুকারত হয়ে আছে এখানে অকনমান ভাজি লো ভাজিবার পিছন মাংসখিনি পানি থাকা মাংসখিনি দিয়ে ললো মাংসখিনি দি অকণমানখিনি লৰাই লওঁ অকণমান নিমখ দি লৈছোঁ নিমখৰ পৰিমাণটো অকণমান কম হ'ব পাৰে যিহেতু ভাতৰ লগত মিলি যাব সেয়েহে অকণমান নিমখ দি লৈছোঁ মানে মচলাটো নিমখ দিয়াই থাকে সেয়েহে নিমখৰ পৰিমাণটো কমাই দিব আৰু ভালদৰে গোটেইখিনি লৰাই লৈছোঁ এতিয়া গোটেইখিনি লৰাই লৈ ঢাকনখন অকণমান সময়ৰ কাৰণে আমি লগাই দিম আর এইফালে সব ভাতখিনি আধা সিজা হয়ে গেছে ইমানখিনি যথেষ্ট যেহেতু আমি আকো মাংসর লগত আকো ভাত ভালকে বইল করব লাগিব সেয়ে ভাতখিনি কাহি থই দিলো বেলেগকে মানে তার পানি রই যাওয়া পানিখিনি উতরাই দিলো আর এক্সট্রাকে কাহি ললো আর সেইটো রাইস কুকারতে অকণমান তেল দি লৈছো মানে রিফাইন অকণমান দি লৈছো আপোনালোকে ঘিউ ব্যবহার করব পাৰে এতিয়া অকণমান যোনখিনি আধা সিজা চাউল আছিলে সেইখিনি দি লৈছো এনেদৰে চাউলখিনি অলপ আধালৈকে দি ল'ব মানে দুইখিনি আধা আধা কৰি দিলেই হ'ল আধা প্ৰথমতে দি ল'লেই হ'ল আৰু আধাখিনি দিয়াৰ পিছত মাংসখিনি দি ল'ম ইয়াতে মাংস আপোনালোকে গোটেইখিনি একেবাৰতে দি দিব পাৰে নহ'লে লাষ্টত অলপমান ঢাকি দিব পাৰে মই অলপমান দি লৈছোঁ মাংস আৰু অলপমান ঢাকি থৈছোঁ আর আপনাদের ইয়াত ফুড কালার যদি খাব বিচার তাহলে ফুড কালার ব্যবহার করব পারে কিন্তু মানে ফুড কালার ব্যবহার করা নাই ঘর খাওয়ার কারণে ফুড কালার নিদিলেও হয় আর এটা মাংসখিনি দিয়ার পিছত আক বাকি দেওয়া যেখানে আমার আধা কেজা লগাই রেডি দিল আর ইয়ে সব বিরিয়ানি রেডি হয়ে গেল আর এটা বিরিয়ানিখিনি মানে কাহি দেখাই দিম একদম ধুনিয়া হয়েছে দেখবলেও ধুনিয়া হয়েছে খাবলেও ভালো হয়েছে আর বিরিয়ানির লগত অকনমান মিঠা নহলে নহয় তো ইয়ে আছে আমি আজির ভিডিওটি বানাতে শেষ করে দিলো আকো লগ পাম অন্য এটা।